দিয়া, এনেকৈ শেষ কৰি দিয়া, যেনেকৈ মন যায় তেনেকৈ ঘৰখন ধ্বংস কৰি দিয়া। ভগৱানে তোমাক আৰু শক্তি দিয়ক, আৰু উন্নতি কৰা, ডাঙৰ মানুহ হোৱা। আমাৰ যে ভাল দিন আহিছে এয়াই তাৰ প্ৰভাৱ। ঘৰখনৰ প্ৰব্লেমবোৰৰ মূলতে আপোনালোকৰ বোৱাৰীজনী, সেইটো আৰু ক'ব লাগিছেনে? সেইটো সকলোৱে জানে। আজিৰ খণ্ডটি উপভোগ কৰক দিনৰ 2:30 আৰু পুনৰ সম্প্ৰচাৰ সন্ধিয়া 7:30।